এয়া আকাশবাণী। বাতৰি পঢ়িছে পুলক গগৈয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, জম্মু কাশ্মীৰত চি আৰ পি এফৰ কনভয়ৰ এখন বাছৰ ওপৰত সংঘটিত আম্মঘাতী আক্ৰমণৰ ঘটনাত অৰ্ধসামৰিক বাহিনীৰ 18 জন জোৱান শ্বহীদ হোৱাৰ লগতে কমেও 45 জন আহত হৈছে। উচ্চতম ন্যায়ালয়ে দিল্লী চৰকাৰৰ বিষয়াৰ নিযুক্তি আৰু বদলিৰ বিষয়টো এখন বৃহৎ বিচাৰপীঠলৈ প্ৰেৰণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ নতুন দিল্লী ৰেলৱে ষ্টেচনৰ পৰা পতাকা জোকাৰি বন্দে ভাৰত এক্সপ্ৰেছ নামৰ দেশৰ প্ৰথমখন অৰ্ধবেগী ৰেলগাড়ীৰ যাত্ৰাৰ শুভাৰম্ভ কৰিব। গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি লক্ষ্ণৌ আৰু ইৰাকৰ নজাফৰ মাজত চলাচল কৰিবলগীয়া এয়াৰ ইণ্ডিয়াৰ পোনপটীয়া বিমান সেৱাৰ শুভাৰম্ভ কৰে। অলিম্পিকত ৰূপৰ পদক বিজেতা পি ভি সিন্ধু অসমৰ গুৱাহাটীত অনুষ্ঠিত 83 সংখ্যক ছিনিয়ৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপৰ মহিলাৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। জম্মু কাশ্মীৰত আজি চি আৰ পি এফৰ কনভয়ৰ এখন বাছৰ ওপৰত সংঘটিত আম্মঘাতী আক্ৰমণৰ ঘটনাত অৰ্ধসামৰিক বাহিনীৰ 18 জন জোৱান শ্বহীদ হোৱাৰ লগতে কমেও 45 জন আহত হয়। বিয়লি প্ৰায় 3:20 দক্ষিণ কাশ্মীৰৰ পুলৱামা জিলাত শ্ৰীনগৰ জম্মু সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত এই আক্ৰমণ সংঘটিত হয়। সুৰক্ষা বাহিনীৰ সূত্ৰসমূহে কৈছে যে সন্ত্ৰাসবাদীৰ এটা দলে বিস্ফোৰক সামগ্ৰীৰে ঠাহ খাই থকা এখন বাহনেৰে চি আৰ পি এফৰ বাছত খুন্দা মৰাৰ ফলত এই বিস্ফোৰণ সংঘটিত হয়। তেওঁলোকে কয় যে এই ঘটনাত গুৰুতৰভাৱে আহত কেইজনমান জোৱানক উন্নত চিকিৎসাৰ বাবে বিমানেৰে শ্ৰীনগৰ থকা স্থল সেনা বাহিনীৰ 92 নম্বৰ বেছ হাস্পতাললৈ স্থানান্তৰিত কৰা হৈছে। জেইচ ই মহম্মদ নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে। সুৰক্ষা বাহিনীয়ে আক্ৰমণ সংঘটিত এলেকাটো ঘেৰি ধৰি ইতিমধ্যে তালাচী অভিযান আৰম্ভ কৰিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰীয় ঘাইপথটোৰে যান বাহনৰ চলাচল সাময়িকভাৱে বন্ধ ৰখা হৈছে। উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপতিয়ে দিল্লীত প্ৰশাসনীয় সেৱাক কোনে নিয়ন্ত্ৰণ কৰিব সেই বিবৰণ বিষয়টোৰ সন্দৰ্ভত পৃথক ৰায়দান দিয়ে। বিচাৰপীঠখনে কেন্দ্ৰ আৰু আম আদমী পাৰ্টীৰ দিল্লী চৰকাৰৰ মাজত 6টা বিষয়ক লৈ হোৱা সংঘাতৰ আবেদনৰ শুনানি গ্ৰহণ কৰি 5টা বিষয়ত উমৈহতীয়া নিৰ্দেশ প্ৰদান কৰে। দুৰ্নীতি প্ৰতিৰোধী ব্যুৰক উপৰাজ্যপালে নিয়ন্ত্ৰণ কৰিব পৰা ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা অধিসূচনাত 2জন ন্যায়াধীশে সন্মতি প্ৰকাশ কৰে। তেওঁলোকে তদন্ত আয়োগৰ নিযুক্তিৰ ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকিব বুলি ৰায় দিছে। বিচাৰপীঠখনে নিৰ্বাচিত দিল্লী চৰকাৰৰ হাতত চৰকাৰী অধিবক্তাৰ নিযুক্তিৰ ক্ষমতা, ভূমি ৰাজহৰ বিষয়সমূহ আৰু বিদ্যুৎ পৰিষদৰ নিয়ন্ত্ৰণৰ ক্ষমতা থাকিব বুলি ৰায় দিছে। বিবদমান বিষয়টোৰ বিভাজিত ৰায়টোৰ ক্ষেত্ৰত ন্যায়াধীশ ভূষণে দিল্লী চৰকাৰৰ প্ৰশাসনিক সেৱাৰ ওপৰত কোনো ক্ষমতা নাই বুলি ৰায় প্ৰদান কৰে। আনহাতে ন্যায়াধীশ ছিক্ৰিয়ে যুটীয়া সঞ্চালক আৰু ইয়াৰ শীৰ্ষ বিষয়াৰ নিযুক্তি আৰু বদলি কেন্দ্ৰীয় চৰকাৰে কৰিব পাৰিব বুলি প্ৰকাশ কৰে। 2জন ন্যায়াধীশৰ পৃথক ৰায়ৰ বাবে বিচাৰপীঠখনে কৈছে যে এই বিষয়টো বহল পৰিসৰৰ শীৰ্ষ আদালতলৈ প্ৰেৰণ কৰাৰ প্ৰয়োজন আৰু সেই সন্দৰ্ভত এখন উপযুক্ত বিচাৰপীঠ গঠনৰ বাবে তেওঁলোকে মুখ্য ন্যায়াধীশৰ সন্মুখত এই বিষয়টো উত্থাপন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ নতুন দিল্লীৰ ৰেলৱে ষ্টেচনৰ পৰা পতাকা জোকাৰি বন্দে ভাৰত এক্সপ্ৰেছ নামৰ দেশৰ প্ৰথমখন অৰ্ধ উচ্চবেগী ৰেলগাড়ীৰ যাত্ৰাৰ শুভাৰম্ভ কৰিব। এই ৰেলগাড়ীখন নতুন দিল্লী আৰু বাৰাণসীৰ মাজত চলাচল কৰিব। এখন চৰকাৰী বিজ্ঞপ্তিত এই বুলি কোৱা হৈছে যে এলাহাবাদ আৰু কানপুৰ হৈ চলাচল কৰিবলগীয়া এই ৰেলগাড়ীখনে মাত্ৰ 8 ঘণ্টাতে নতুন দিল্লী আৰু বাৰাণসীৰ মাজৰ দূৰত্ব অতিক্ৰম কৰিব। ৰেলগাড়ীখন সোমবাৰ আৰু বৃহস্পতিবাৰৰ বাহিৰে সপ্তাহৰ বাকী আটাইকেইটা দিনতে চলাচল কৰিব। এই ৰেলগাড়ীখনত সৰ্বাধিক গতি হ'ব প্ৰতি ঘণ্টাত 160 কিলোমিটাৰ। বন্দে ভাৰত এক্সপ্ৰেছ নামৰ এই ৰেলগাড়ীখনত মুঠ 16টা শীতাপ নিয়ন্ত্ৰিত ডবা থাকিব। ইয়াৰ ভিতৰত 2টা ডবা এক্সিকিউটিভ শ্ৰেণীৰ ডবাও থাকিব। প্ৰচাৰ ভাৰতীৰ অধ্যক্ষ এ সূৰ্যপ্ৰকাশে নিৰ্বাচনৰ বাতৰি পৰিৱেশনৰ ক্ষেত্ৰত ৰাজনৈতিক বিধিবাধৰ প্ৰতি সন্মান জনোৱাৰ আৱশ্যকতাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। সাধাৰণ নিৰ্বাচনৰ বাতৰি পৰিৱেশন সন্দৰ্ভত আকাশবাণীৰ বাতৰি সেৱা বিভাগ আৰু ডি ডি নিউজে আয়োজন কৰা এখন যুটীয়া অভিৱৰ্তন মুকলি কৰি শ্ৰীপ্ৰকাশে এইদৰে প্ৰকাশ কৰে। এই উপলক্ষে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ সচিব অমিত খাৰে কয় যে আকাশবাণী আৰু ডি ডি নিউজক নিজৰ বিশ্বাসযোগ্যতাৰ বাবে জনা যায়, যিটো বৰ্তমান সময়ত সঁচাকৈয়ে অতি গুৰুত্বপূৰ্ণ। তেওঁ কয় যে কোনে কিমান ক্ষিপ্ৰতাৰে বাতৰি যোগান ধৰিছে সেয়া গুৰুত্বপূৰ্ণ নহয়, বৰং কোনে সঠিক বাতৰি পৰিৱেশন কৰিছে সেয়াহে গুৰুত্বপূৰ্ণ। প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শশী শেখৰ ভেমপতিয়ে দুয়োটা সংস্থাৰ মাজত উন্নত সম্বন্ধৰ আৱশ্যকতাৰ গুৰুত্ব আৰোপ কৰে।
এই উপলক্ষে আকাশবাণীৰ বাতৰি বিভাগৰ সঞ্চালক প্ৰধান ইৰা যোশীয়ে কয় যে আকাশবাণী বাতৰি বিভাগে বিশ্বাসযোগ্য তথ্য প্ৰদানৰ অৰ্থে ইতিমধ্যে ভালেমান উদ্যম গ্ৰহণ কৰিছে। গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি লক্ষ্ণৌৰ পৰা ইৰাকৰ নজাফলৈ প্ৰথমখন বিমানৰ যাত্ৰাৰ শুভাৰম্ভ কৰে। অনুষ্ঠানত ভাষণ প্ৰদান কৰি শ্ৰীসিঙে কৈছে যে কেন্দ্ৰীয় চৰকাৰে দেশৰ ভিতৰুৱা অঞ্চলসমূহত বিমান যোগাযোগৰ সুবিধা প্ৰদান কৰিব বিচাৰে। আমাৰ সংবাদদাতাই কৈছে যে ছিয়া মুছলমানসকলৰ মাজত ইৰাকৰ নজাফ মহানগৰৰ গভীৰ ধাৰ্মিক মহত্ব আছে। লক্ষ্ণৌৰ পৰা নজাফলৈ প্ৰায় 5.5 ঘণ্টাৰ এই বিমানখনে সোমবাৰ আৰু বৃহস্পতিবাৰে যাত্ৰা কৰিব। যাত্ৰীসকলৰ সুবিধাৰ লগতে ইয়াৰ ফলত দুয়োখন দেশৰ মাজত শিক্ষা আৰু পৰ্যটন উদ্যোগে প্ৰসাৰ লাভ কৰিব। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে অসংক্ৰমিত ৰোগসমূহ বৃদ্ধি পোৱাৰ সন্দৰ্ভত উদ্বেগ প্ৰকাশ কৰিছে। তেওঁ নতুন দিল্লীত আজি যকৃত আৰু পিত্ত বিজ্ঞান সম্বন্ধীয় প্ৰতিষ্ঠানে হস্ত সমাৱৰ্তনত সম্বোধন কৰি এই কথা প্ৰকাশ কৰে। তেওঁ স্বাস্থ্যসন্মত জীৱন ধাৰণৰ প্ৰসাৰ কৰাৰ বাবে চিকিৎসা বিশেষজ্ঞসকলক নেতৃত্ব লবলৈ আহান জনায়। শ্ৰীনাইডুৱে কৈছে যে অসংক্ৰমিত ৰোগসমূহৰ সন্দৰ্ভত সজাগতা সৃষ্টিৰ বাবে ৰাষ্ট্ৰজোৰা প্ৰচাৰ চলোৱাৰ প্ৰয়োজন আহি পৰিছে। বিশ্ব স্বাস্থ্য সংস্থাৰ প্ৰতিবেদনৰ কথা উল্লেখ কৰি তেওঁ কৈছে যে অসংক্ৰমিত ৰোগৰ ফলত প্ৰায় 63% লোকৰ মৃত্যু হয়। উপ ৰাষ্ট্ৰপতিয়ে কৈছে যে বৰ্তমান সময়ত বৃদ্ধি হোৱা মধুমেহ, হৃদৰোগ, কৰ্কট আৰু শ্বাস প্ৰশ্বাসজনিত সমস্যাসমূহ ৰোধ কৰাৰ প্ৰয়োজন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 21 ফেব্ৰুৱাৰীত দুদিনীয়া ভ্ৰমণসূচীৰে কোৰিয়ালৈ যাব। বিদেশ মন্ত্ৰালয়ৰ তৰফৰ পৰা জাৰি কৰা এখন বিজ্ঞপ্তিত এইবুলি কোৱা হৈছে যে এই ভ্ৰমণৰ সময়ছোৱাত শ্ৰীমোদীক 2018 ছিউল শান্তি বঁটাৰে সন্মানিত কৰা হ'ব। প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণে দুয়োখন দেশকে দ্বিপাক্ষিক সম্পৰ্কৰ ক্ষেত্ৰত অলপতে লাভ কৰা অগ্ৰগতিৰ পৰ্যালোচনা চলোৱাৰ সুযোগ প্ৰদান কৰিব বুলি আশা কৰা হৈছে। দুয়োপক্ষই লগতে বিশেষ কৌশলগত সহযোগিতা অধিক উন্নত কৰাৰ লক্ষ্যৰে পাৰস্পৰিক স্বাৰ্থজড়িত বিভিন্ন আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় বিষয় লৈ আলোচনা কৰিব। বিদেশ মন্ত্ৰালয়ে লগতে কৈছে যে প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণে এক্ট ইষ্ট নীতিৰ অংশ হিচাপে দক্ষিণ কোৰিয়াৰ সৈতে বহুপাক্ষিক সম্পৰ্ক অধিক সুদৃঢ় কৰাৰ ক্ষেত্ৰত প্ৰদান কৰা গুৰুত্বৰ কথাকে প্ৰতিফলিত কৰে। আৰ্জেণ্টিনাৰ ৰাষ্ট্ৰপতি মাউৰিচিঅ মাক্ৰিৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে অহা 17 ফেব্ৰুৱাৰীত ভাৰত পাবহি। বিদেশ মন্ত্ৰালয়ৰ তৰফৰ পৰা জাৰি কৰা এখন বিজ্ঞপ্তিত এইবুলি কোৱা হৈছে যে এই ভ্ৰমণৰ সময়ছোৱাত শ্ৰীমাক্ৰিয়ে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক সাক্ষাৎ কৰিব আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে আলোচনাত মিলিত হ'ব। ৰাষ্ট্ৰপতি মাক্ৰিৰ এই ভ্ৰমণে দুয়ো পক্ষকে উভয় দেশৰ মাজৰ দ্বিপাক্ষিক সম্পৰ্কৰ অগ্ৰগতিৰ সম্পৰ্কে পৰ্যালোচনা চলোৱাৰ লগতে সহযোগিতাৰ ন ন ক্ষেত্ৰৰ অন্বেষণ কৰাৰ সুযোগ প্ৰদান কৰিব। উল্লেখযোগ্য যে ভাৰত আৰু আৰ্জেণ্টিনাৰ মাজত অতি ঘনিষ্ঠ আৰু মৈত্ৰীপূৰ্ণ সম্পৰ্ক আছে। উভয় দেশৰ মাজৰ বাণিজ্যৰ পৰিমাণ প্ৰায় 300 কোটি আমেৰিকান ডলাৰ। অলিম্পিকত ৰূপৰ পদক বিজেতা পি ভি সিন্ধু অসমৰ গুৱাহাটীত অনুষ্ঠিত 83 সংখ্যক ছিনিয়ৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপৰ মহিলাৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আজি অনুষ্ঠিত প্ৰি কোৱাৰ্টাৰ ফাইনেল পৰ্যায়ৰ এখন খেলত সিন্ধুৱে 21 বছৰৰ অনুৰ্ধৰ দক্ষিণ এছীয় ক্ৰীড়া মহোৎসৱত সোণৰ পদক অৰ্জন কৰা নাগপুৰৰ মালবিকাক 21-11, 21-13 গেমত পৰাস্ত কৰে। ছাইনা নেহৱাল, পি কাশ্যপ আৰু বি সাই প্ৰণীতে অংশগ্ৰহণ কৰিবলগীয়া প্ৰি কোৱাৰ্টাৰ ফাইনেল পৰ্যায়ৰ খেলকেইখনো আজি দিনৰ ভাগতে অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও বিসংগতিপূৰ্ণ কোৰ্টৰ বাবে ছাইনা নেহৱালে খেলিবলৈ অস্বীকাৰ কৰাত খেলকেইখনৰ সময়সূচী কিছু সালসলনি কৰিবলগীয়া হয়। উল্লেখযোগ্য যে প্ৰতিযোগিতাৰ নিয়ম অনুসৰি সিন্ধুৰ লগতে 6 গৰাকী খেলুৱৈক পোনপটীয়াকৈ প্ৰি কোৱাৰ্টাৰ ফাইনেলত স্থান দিয়া হৈছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। জম্মু কাশ্মীৰত চি আৰ পি এফৰ কনভয়ৰ এখন বাছৰ ওপৰত সংঘটিত আম্মঘাতী আক্ৰমণৰ ঘটনাত অৰ্ধসামৰিক বাহিনীৰ 18 জন জোৱান শ্বহীদ হোৱাৰ লগতে কমেও 45 জন আহত হৈছে। উচ্চতম ন্যায়ালয়ে দিল্লী চৰকাৰৰ বিষয়াৰ নিযুক্তি আৰু বদলিৰ বিষয়টো এখন বৃহৎ বিচাৰপীঠলৈ প্ৰেৰণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ নতুন দিল্লীৰ ৰেলৱে ষ্টেচনৰ পৰা পতাকা জোকাৰি বন্দে ভাৰত এক্সপ্ৰেছ নামৰ দেশৰ প্ৰথমখন অৰ্ধ উচ্চবেগী ৰেলগাড়ীৰ যাত্ৰাৰ শুভাৰম্ভ কৰিব। গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি লক্ষ্ণৌ আৰু ইৰাকৰ নজাফৰ মাজত চলাচল কৰিবলগীয়া এয়াৰ ইণ্ডিয়াৰ পোনপটীয়া বিমান সেৱাৰ শুভাৰম্ভ কৰে। আৰু অলিম্পিকত ৰূপৰ পদক বিজেতা পি ভি সিন্ধু অসমৰ গুৱাহাটীত অনুষ্ঠিত 83 সংখ্যক ছিনিয়ৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপৰ মহিলাৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।